নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেল বাৰেন্যাছ হাৰ্বেল ৰেমেডিজ এণ্ড ৰেচিপিছলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ ৰেষ্টুৰেণ্টৰ দৰে সহজতে কেনেদৰে কম সামগ্ৰীৰে কম সময়তে বাটাৰ চিকেন মছলা তৈয়াৰ কৰিব পাৰি তাৰে এটা ভিডিঅ' লৈ আহিছোঁ। ৰেচিপিটো নতুনকৈ বনোৱাসকলৰ বাবে বহু কামত আহিব আৰু আপোনালোকৰ সন্তানে যেতিয়া ৰেষ্টুৰেণ্টত খাবলৈ যাবলৈ ইচ্ছা কৰে তেতিয়া এনেদৰে বনাই সিহঁতক দিলে চাবচোন সিহঁতে ৰেষ্টুৰেণ্টত খোৱাৰ কথা পাহৰি যাব, লগতে আপোনালোকৰো মন ভৰি যাব। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভাল লাগিলে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু ওচৰতে থকা বেল বুটনটো টিপি দিব। তেতিয়া আপোনালোকে মোৰ আহিবলগীয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাব। আহকচোন আমি এতিয়া ভিডিঅ'টোৰ মাজলৈ যাওঁ। বাটাৰ চিকেন মছলাৰ কাৰণে প্ৰথমে মই চিকেনখিনি মেৰিনেট কৰি ল'ম। মই আধা কেজি চিকেন লৈছোঁ। তাতে আদা নহৰুৰ পেষ্ট 1 চামুচ, হালধি সৰু চামুচৰ 1 চামুচ, সোৱাদ অনুসৰি অকণমান নিমখটো আমি চাই ল'ব লাগিব কাৰণ আমি গ্ৰেভিটো অকণমান নিমখ দিব লাগিব। অলপমান জিৰা গুড়ি, ধনিয়া গুড়ি 1 চামুচ, চিকেন মছলা 1 চামুচ আৰু এতিয়া মই অলপমান এনেকৈ মিক্স কৰি ল'ম। এতিয়া মই কালাৰৰ কাৰণে কাশ্মীৰী জলকীয়া গুড়ি অলপ দিম আৰু এইখিনি মই আধা ঘণ্টাৰ কাৰণে মেৰিনেট কৰি ৰাখি থৈ দিম। এতিয়া মই গ্ৰেভি বনাবৰ কাৰণে এটা পেষ্ট তৈয়াৰ কৰি ল'ম। তাৰ বাবে মোক লাগিব অলপমান বিলাহী কুটা, কাজু কেইটামান, কিচমিচ, লং, ইলাচি, অলপ দালচেনি আৰু কুটি লোৱা অলপমান আদা নহৰু আৰু 2টা ডাঙৰ চাইজৰ পিঁয়াজ এনেদৰে কাটি ল'ম। এতিয়া মই এখন কেৰাহীত 2 চামুচ জোখত তেল দিম। তেলখিনি গৰম হৈ অহাত মই প্ৰথমতে পিঁয়াজখিনি দি দিম। তাৰপিছত আদা নহৰুখিনিও দি দিম, কিচমিচ, কাজু, লং, ইলাচিখিনি দি অলপ সময় লৰাই দিম। এইখিনি মই অলপমান বাদামী ৰং হোৱালৈকে ভাজি থাকিম। এই বস্তুকেইটা আমাৰ ঘৰত সহজতে থাকেই, সেইকাৰণে আমি তৎক্ষণাতে বনাব পাৰিছোঁ। এনেদৰে মই ভাজি ল'ম। এতিয়া তাতে মই বিলাহীখিনি দি দিম। অলপ সময় আকৌ ভাজি থাকিম। মই অকণমান নিমখ দিছোঁ, যিহেতু মোৰ চিকেনখিনি দিয়া আছে তেনেহ'লে চাই লওঁ। অকণমান মই হালধি দিম। এতিয়া অকণমান ধনিয়া পাউডাৰ দিছোঁ। অকণমান জিৰা গুড়ি দি দিছোঁ। অলপ লৰাই দিম। অকণমান জালুকৰ গুড়ি দিছোঁ। এই সকলোখিনি বস্তু যদি আমি অকণ জোখত দিওঁ তেতিয়াহ'লে বৰ ধুনীয়া সোৱাদ হয়। মই অকণমান পানী দিম যাতে বস্তুখিনি অকণ সিজি যায়। এনেকৈ হোৱাৰ লগতে অকণমান মই চেনি দি দিছোঁ। মই এইখিনি ঠাণ্ডা হৈ অহাত এটা পেষ্ট বনাই ল'ম। এতিয়া মই এখন কেৰাহী পাতি
অকণমান তেল দিম আৰু তাতে মই মেৰিনেট কৰি ৰখা চিকেনখিনি অলপমান ফ্ৰাই কৰি ল'ম। প্ৰায় 7 পৰা 10 মিনিটমান সময় মই এইখিনি ফ্ৰাই কৰি ল'ম। জুইটো অকণমান কমাই দিম। এনেকুৱা বাদামী ৰং হৈ আহিলে মই চিকেনখিনি নমাই থ'ম। বৰ সহজতে হয়। এতিয়া মই তাতে সেইখিনি তেলতে মই পেষ্টটো দি দিম। জুইটো কমাই দিম যাতে লাগি নাহে। মই অলপ লৰাই দিম। অকণমান মই মিক্সাৰ জাৰটো আৰু খালি পেলাই তাতে অকণমান পানী দি দিছোঁ। মই 3 মিনিটমান সময় এনেদৰে ভাজিম। তাতে আকৌ অকণ পানী দি দিম, জোখমতে পানী দি দিম। এনেতে উতলি আহিলে মই ফ্ৰাই কৰি ৰখা চিকেনখিনি তাতে দি দিম। এইখিনি মই এতিয়া আকৌ 5 মিনিটমান সময় উতলিবলৈ দিম। এতিয়া মই তাতে 2 চামুচ বাটাৰ দি দিম। মই আপোনালোকৰ থাকে যদি অকণমান কচুৰি মেথি এনেকৈ মোহাৰি পেলাই দি দিব। তাৰ গোন্ধটো বৰ ধুনীয়া হয়। 5 মিনিটমান উতলোৱাৰ পিছত মোৰ বাটাৰ চিকেন মছলা ৰেডি হৈ গ'ল। এনে মই এতিয়া নমাই ৰাখিম আৰু এতিয়া মই অকণমান বাটাৰ দি গাৰ্নিছ কৰি দিছোঁ। আমাৰ সুন্দৰ বাটাৰ চিকেন মছলা প্ৰস্তুত হৈ গ'ল। সহজতে আমি বনাই ল'ব পাৰিলোঁ নহয় জানো? ল'ৰা ছোৱালীও মন ভৰিলে, আমাৰো সিহঁতক দি ভাল লাগিব। আজিলৈ আহোঁ পুনৰ আকৌ এটা নতুন ভিডিঅ'ৰে আপোনালোকৰ ওচৰলৈ আহি আছোঁ। ধন্যবাদ।